Hello everyone, welcome to the official YouTube channel of Adda 24/7 Northeast. ইয়াৰ আগৰ ক্লাছটোত আমি ব্ৰিটিছ ইণ্ডিয়াৰ যিকেইখন ফৰেষ্ট এক্ট আছিলে সেই ফৰেষ্ট এক্ট কেইখন আমি কভাৰ কৰিলোঁ তিনিখন ফৰেষ্ট এক্ট অফ 1865, 1878 আৰু 1927. ভাৰত স্বাধীন হ'ল 1947 চনত। ভাৰত স্বাধীন হোৱাৰ পিছত কিন্তু ফৰেষ্ট এক্ট 1927 ক'বলৈ গ'লে প্ৰিন্সিপাল ফৰেষ্ট এক্ট হৈ আছিলে। ভাৰতে স্বাধীনতাৰ পিছত 1952 চনত 1952ত প্ৰথমখন ফৰেষ্ট পলিচি উলিয়াইছিলে, নেশ্যনেল ফৰেষ্ট পলিচি। আৰু এখন ফৰেষ্ট পলিচি উলিওৱা হৈছিলে 1988ত 1988 চনত। ফৰেষ্ট এক্ট বুলি ক'লে 1980 চনতহে ভাৰতে স্বাধীনতাৰ পিছত প্ৰথমখন ফৰেষ্ট এক্ট উলিয়াইছিলে, সেইখন আছিলে আপোনালোকৰ ফৰেষ্ট কনজাৰ্ভেশ্যন এক্ট অফ 1980, যিখন 2023ত আকৌ এমেণ্ড কৰা হৈছিলে। আজি আমি এই কেইখন এক্ট কভাৰ কৰিম। ক্লাছটো আৰম্ভ কৰি দিওঁ। Okay, so এতিয়া নেশ্যনেল ফৰেষ্ট পলিচি যেনেকৈ মই কৈছোঁ আপোনালোকক দুখন 1952 চনত এখন ফৰেষ্ট পলিচি আৰু 1988 চনত এখন ফৰেষ্ট পলিচি, 1952 আৰু 1988। এই দুয়োখন ফৰেষ্ট পলিচিৰ মাজত এটা ডাঙৰ তফাত আছে। আটাইতকৈ ডাঙৰ ডিফাৰেঞ্চ বা তফাতটো হৈ গৈছে যে 1952ত যিখন ফৰেষ্ট পলিচি আছিলে সেইখনে ফৰেষ্টৰ ইকনমিক ইউজৰ ওপৰত বেছি গুৰুত্ব দিছিলে, যে চৰকাৰে যদি কোনোবা এখন ফৰেষ্ট আছে সেই ফৰেষ্টখনৰ পৰা অৰ্থনৈতিকভাৱে কি লাভ কৰিছে সেই বস্তুটোৰ ওপৰত বেছি গুৰুত্ব দিছে। অৰ্থাৎ colonial legacy of 1927 act was carried forward। মানে 1927 চনত ব্ৰিটিছাৰসকলে যেনেকৈ ফৰেষ্ট এক্টখন বনাইছিলে যে আমি ফৰেষ্টৰ পৰা বনাঞ্চলৰ পৰা কি লাভ কৰিছোঁ সেইটোৰ ওপৰত বেছি গুৰুত্ব দিছিলে। এই নেশ্যনেল ফৰেষ্ট পলিচি 1952 সেইটোকে কৰিছিলে, যিটো সংশোধন কৰা হৈছিলে 1988ৰ ফৰেষ্ট পলিচিত। 1988ৰ ফৰেষ্ট পলিচিত এনভাইৰনমেণ্টেল ষ্টেবিলিটি, ৰেষ্টৰেশ্যন অফ ইকলজিকেল বেলেঞ্চৰ কথা কোৱা হৈছিলে, যিটো প্ৰথমখন ফৰেষ্ট পলিচিত নাছিল। ফৰেষ্ট কভাৰৰ টাৰ্গেট দিয়া হৈছিলে 33%, যে গোটেই ভাৰতৰ মুঠ মাটিকালিৰ 33% বনাঞ্চলৰ অন্তৰ্গত থাকিব লাগিব। ফৰেষ্ট পলিচি 1988ত সেইটোকে মেইনটেইন কৰা হৈছিলে যে যিমান মাটিকালি আছে তাৰ 33% আমাৰ বনাঞ্চলৰ অন্তৰ্গত থাকিব লাগিব। কিন্তু তাত এটা তেওঁলোকে এডিশ্যন দি দিছিলে যে হিমালয়ান ষ্টেট বা মাউণ্টেনিয়াছ যিমানবোৰ ষ্টেট আছে সেইবোৰত 66% কভাৰেজ থাকিব লাগিব বুলি কৈছে, ফৰেষ্ট কভাৰ 66%। তাৰপিছত প্ৰথমখন যিখন ফৰেষ্ট পলিচি আছিলে তাত লোকেল এক্সেছৰ কথা কিন্তু কোৱা হোৱা নাছিলে, বা কৈছিল যদিও লিমিটেড লোকেল এক্সেছ। অৰ্থাৎ বনাঞ্চলৰ আশে পাশে থকা লোকসকলে সেই বনাঞ্চলখনত বিভিন্ন কাম কাজ তেওঁলোকে কেনেকৈ কৰিব পাৰিব নোৱাৰিব ৰেষ্ট্ৰিক্টেড আছিলে, ঠিক যেনেকৈ ব্ৰিটিছাৰসকলে কৰাইছিলে। কিন্তু 1988 চনৰ যিখন নেশ্যনেল ফৰেষ্ট পলিচি আছিলে তাত ফৰেষ্ট কনজাৰ্ভেশ্যন, বনাঞ্চলৰ সংৰক্ষণ আৰু সেই তাত থকা মানুহসকলৰ তাত পাৰ্টিচিপেশ্যন সেইটোৰ ওপৰত গুৰুত্ব দিছিলে। প্ৰথমবাৰৰ বাবে জইণ্ট ফৰেষ্ট মেনেজমেণ্টৰ কনচেপ্ট আনিছিলে 1988ৰ নেশ্যনেল ফৰেষ্ট পলিচি। চ' সেইটো এটা ডাঙৰ কথা, সেইটো কিন্তু আপোনালোকে মনত ৰাখিব। ক্লাছিফিকেশ্যনটো কেনেকৈ কৰিছিলে? প্ৰটেকশ্যন ফৰেষ্ট, নেশ্যনেল ফৰেষ্ট, ভিলেজ ফৰেষ্ট আৰু ট্ৰী লেণ্ডত ক্লাছিফাই কৰি দিছিলে নেশ্যনেল ফৰেষ্ট পলিচিয়ে। ইয়াত তেওঁলোকে ক্লাছিফিকেশ্যন কৰিছিলে যেনেকৈ ইকলজিকেলি ছিগনিফিকেণ্ট তেনেকৈ ক্লাছিফিকেশ্যন কৰাৰ কথা কৈছিলে। ঝুম কাল্টিভেশ্যনৰ ওপৰত কিন্তু দুয়োখন নেশ্যনেল ফৰেষ্ট পলিচি একেটা কথাকে কয় যে ঝুম কাল্টিভেশ্যন ইকলজিকেল বেলেঞ্চৰ বাবে বেয়া। ঝুম কাল্টিভেশ্যন যদি বহুত হয় তেতিয়াহ'লে বায়'ডাইভাৰ্চিটি লছ হয়, জৈৱ বৈচিত্ৰ্য আমাৰ কমি গুচি যায়। সেইবাবে ঝুম কাল্টিভেশ্যনটো যিমান পাৰি সিমান কম কৰিব পাৰি। তাতকৈ তেওঁলোকক বেলেগ কামত তেওঁলোকক নিয়োজিত কৰাব লাগে, যিমান পাহাৰীয়া অঞ্চল আছে যেনেকৈ হৰ্টিকালচাৰ বা অন্যান্য কামত তেওঁলোক ব্ৰতী হ'ব পাৰিব। চ' শ্বিফটিং কাল্টিভেশ্যনৰ কথাটো কিন্তু দুয়োটাই বেলেগ কৈছিলে। বাকী মই ক'লোৱে ইণ্ডাষ্ট্ৰিয়েল ৰেভিনিউৰ কথা, যে 52 চনৰখনে বনাঞ্চলৰ পৰা আমি কি ৰেভিনিউ পাইছোঁ সেইটোৰ ওপৰত বেছি গুৰুত্ব দিছিলে, কিন্তু ইয়াত ইকলজিকেল বেলেঞ্চ আৰু ৰিষ্টৰেশ্যনৰ কথা কোৱা হৈছিলে 1988ত। প্ৰথমখন ফৰেষ্ট কনজাৰ্ভেশ্যন এক্ট হৈ গৈছে 1980 চনৰ ফৰেষ্ট কনজাৰ্ভেশ্যন এক্ট। এই পাৰ্টিকুলাৰ এক্টখন অনা হৈছিলে টু ষ্ট্ৰীমলাইন ফৰেষ্ট ৰিলেটেড লজ, ৰেগুলেট ডিফৰেষ্টেশ্যন, অভাৰচি ট্ৰান্সপৰ্টেশ্যন অফ ফৰেষ্ট প্ৰডাক্টছ এণ্ড লেভি ডিউটিজ অন টিম্বাৰ এণ্ড আদাৰ ফৰেষ্ট প্ৰডিউচ। এতিয়া ইয়াত এই এক্টখনত কোৱা হৈছিলে যে ধৰক কোনোবা এডোখৰ জেগাত বনাঞ্চল বুলি ঘোষণা কৰি থোৱা হৈছে, ৰিজাৰ্ভ ফৰেষ্ট বুলি ঘোষণা কৰা হৈছে, মানে সেই অঞ্চলটো হৈ গৈছে ফৰেষ্ট লেণ্ড। এতিয়া সেই ফৰেষ্ট লেণ্ড যদি কোনোবা এটা কোম্পানী আহি পেলাই কয় যে আমি ইয়াতে এটা ইণ্ডাষ্ট্ৰী স্থাপন কৰিব বিচাৰিছোঁ কিন্তু অকণমান আমাক ফৰেষ্ট লেণ্ড লাগিব, বা ধৰক সেই বনাঞ্চলখনৰ কাষেদি নেশ্যনেল হাইৱে এটা গৈছে,
সেই ন্যাশনাল হাইৱে কনষ্ট্ৰাকশ্যন কৰোঁতে ফৰেষ্ট লেণ্ড মানে বনাঞ্চলৰ মাটিৰ এডোখৰ লাগিব চ' তাৰ বাবে সেইটোক আমি কি বুলি ক'ম ডাইভাৰ্জন অফ ফৰেষ্ট লেণ্ড মানে বনাঞ্চলৰ মাটিক আমি অন্য কামত ব্যৱহাৰ কৰিছোঁ নন ফৰেষ্ট পাৰপাজত আমি ব্যৱহাৰ কৰিছোঁ তেনেকুৱাৰ বাবে চেন্ট্ৰেল গভৰ্ণমেণ্টৰ কিন্তু প্ৰায়ৰ এপ্ৰুভেল লাগিব বুলি এই এক্টখনত কৈ দিয়া হৈছিলে It primarily applied to forest lands recognized by the Indian Forest Act 1927 or the state records since 1980. 1927 চনৰ এক্টত যিমানবোৰ অঞ্চলক ফৰেষ্ট বুলি কোৱা হৈছিলে আৰু লগতে বিভিন্ন ৰাজ্যৰ নিজৰ এক্ট আছে কাৰণ কিয় কনক্ৰেন্ট লিষ্টত ৰখা হৈছে সেই এক্টৰ অন্তৰ্গত 1980 চনলৈকে যিমান অঞ্চলক বনাঞ্চল বুলি ঘোষণা কৰা হৈছিলে সেই সমগ্ৰবোৰক ফৰেষ্ট কনজাৰভেশ্যন এক্ট 1980 অন্তৰ্গত ৰখা হৈছিলে The act deals with the four categories of the forest namely reserve forest, village forest, protected forest আৰু private forest. So Forest Conservation Act 1980 অন্তৰ্গত কেনেকে বিভাজন কৰা হৈছিলে reserve forest, village forest, protected forest আৰু private forest মানে যেটো পাব্লিক নহয় বিভিন্ন ব্যক্তিৰ তেওঁলোকৰ ইন্ডিভিজুৱেল মাটিত তেওঁলোকে বনাঞ্চল আছে হেয়া হৈ গৈছে private forest reserve forest বুলি ক'লে a state may declare forest land or wasteland as reserve forest and may sell the produce from these forest এটো কথাও কৈছে যে সেই ৰাজ্য চৰকাৰে তাৰ পৰা উৎপাদিত হোৱা বিভিন্ন বনাঞ্চলৰ সামগ্ৰীসমূহ তেওঁলোকে বনিজ পদাৰ্থবোৰ তেওঁলোকে বিক্ৰী কৰিব পাৰিব Any unauthorized felling of trees, quarrying, grazing and hunting in reserve forest is punishable with a fine or imprisonment or both. So yet offense কথা কোৱা হৈছে village forest বুলি ক'লে যদি reserve forest কোনোবা এখন গ্ৰামাঞ্চল বা কোনোবা এখন গাঁওক দি দিয়া হৈছে যেটো আপোনালোকে যদি নৰ্থ ইষ্ট ইণ্ডিয়াত যায় তেতিয়া হলে নাগালেণ্ডত আপোনালোকে দেখা পাব মিজোৰামতো দেখা পাব যে এখন গাঁওক reserve forest খন তেওঁলোকক দি দিয়া হৈছে সেইবোৰক village forest বুলি লেবেল কৰা হয় Protected forest বুলি ক'লে the state governments are empowered to designate protected forests and may prohibit the felling of trees, quarrying and the removal of forest produce from these forest. এইখিনি হৈ গৈছে protected forest. So reserve forest যদি কোনোবা গাঁওক দি দিয়া হৈছে তেতিয়া হলে সেয়া village forest আৰু তাৰপিছত আৰু এটা লেভেল আছে protected forest আৰু এটা কেটেগৰী হৈ গৈছে private forest. So এই চাৰিটা কেটেগৰীৰ কথা কোৱা হৈছিলে Forest Conservation Act of 1980. আৰু এটা ইয়াত provision আছিলে restriction on dereservation যেটো মই অলৰেডি কৈছো যে বনাঞ্চলৰ যদি কোনোবা মাটি নন ফৰেষ্ট পাৰপাজৰ বাবে ডাইভাৰ্ট কৰিব লগা হয় তেতিয়া হলে প্ৰায়ৰ এপ্ৰুভেল লাগিব কেন্দ্ৰ চৰকাৰৰ পৰা National Green Tribunal কথা আহিলা appeal to the National Green Tribunal the act provided any aggrieved person may file an appeal to the National Green Tribunal against a decision of the state government or any authority এটা National Green Tribunal কথা আহি গল হয় ন্যাশনাল গ্ৰীণ ট্ৰিবিউনেল কেতিয়া স্থাপন কৰা হৈছিল কমেন্ট সেকশনত জনাবচোন এতিয়া আমি আহো এমেন্ডমেন্ট এক্ট অফ 2003 ঠিক আছে মই 2023 বুলি কৈছিলো সৰি just a minute নাই এটো 2023 ইয়াত মই লিখোতে ভুলকে কৰিছো ঠিক আছে সো ফৰেষ্ট এমেন্ডমেন্ট এক্ট অফ 2023 এতিয়া এই এক্ট খনে কি কৰিলে এক্ট খন 1980 এর এক্ট খনে সেইখনক মই এমেন্ড কৰিছো সংশোধন কৰিছো The bill broadens the scope of the act by inserting a preamble. এবাৰ preamble এখন ইয়াত ইনসার্ট কৰা হৈছে নামটো খলাই দিয়া হৈছে নাম দিয়া হৈছে वन संरक्षण एवं संवर्धन अधिनियम 1980 আগতে নাম আছে ফৰেষ্ট কনজাৰভেশ্যন এক্ট তাক এতিয়া হিন্দী ভাষাত নামটো খলাই পেলাই এইটো কৰি দিয়া হৈছে The act which was initially applied to notified forest land was later extended to revenue forest land and lands recorded as forest in the government record. So প্ৰথমতে যেতিয়া 1980 কনজাৰভেশ্যন এক্ট খন অনা হৈছিলে তাত কোৱা হৈছে যে notified forest landত হে applicable হ'ব notified forest land মানে কোনোবা নহয় কোনোবা এক্ট এখনৰ অন্তৰ্গত বনাঞ্চল বুলি ঘোষণা কৰিলেহে সেই কিখনক applicable hobo Forest Conservation Act jeneke Forest Act of 1927 বা state government of kiba act অন্তৰ্গত ঘোষণা কৰিলেহে লাগু hobo কিন্তু এই amendment act ত কোৱা হৈছে যে revenue forest land আৰু লগতে government record যদি কোনোবা অঞ্চলক বনাঞ্চল বুলি ঘোষণা কৰি থোৱা হৈছে তেতিয়ালে হেয়াও কিন্তু এই act অন্তৰ্গত আহিব অকল act এখনৰ অন্তৰ্গত ঘোষণা কৰা মাটিকালিয়ে নহয়
বিভিন্ন ৰেকৰ্ডত থাকিলেও সেই অঞ্চলবোৰো এই এক্টৰ অন্তৰ্গত আহিব এমেণ্ডমেণ্টত হেতু কোৱা হৈছিল দি এমেণ্ডমেণ্ট seeks to streamline the application of the act to recorded forest lands private forest land and plantations etc 2023 এই বিলখনত কিছুমান activity restriction কৰি দিয়া হৈছে on the reservation list zoos and safaris under the Wildlife Protection Act 1972 owned by the government or any authority in forest areas other than protected areas মানে কি কৈছে যে adds more activities to the restriction on dereservation list dereservation এখন list থাকে যে কি হেৰিত dereservation কৰিব পাৰিব dereservation মানে বনাঞ্চলৰ মাটিকালিক বেলেগ নন ফৰেষ্ট কামত ব্যৱহাৰ কৰা সো dereservation কৰিবৰ বাবে এখন লিষ্ট থাকে সেই লিষ্টত এক্সটেন্ড কৰি দিছিলে এইবোৰ এক্টিভিটি এড কৰি দিছিলে যদি ইকো টুৰিজম ফেসিলিটিৰ বাবে তেতিয়া তেওঁলোকে তাত কৰিব পাৰিব সিলভিকালচাৰাল অপাৰেচনৰ বাবে কৰিব পাৰিব আৰু এনি আদাৰ পাৰপাস স্পেসিফাইড বাই দ্য সেন্ট্ৰেল গভৰ্নমেন্ট সো কেন্দ্ৰীয় চৰকাৰক সেই শক্তি দিছিলে যে তেওঁলোকে এই dereservation লিষ্টত বিভিন্ন তেওঁলোকে টপিক বা বিভিন্ন কাৰ্য তেওঁলোকে এড কৰিব পাৰিব যাৰ বাবে বনাঞ্চলৰ মাটিক নন ফৰেষ্ট পাৰপাসৰ বাবে ব্যৱহাৰ কৰিব পৰা যাব So, আজি ক্লাছটো ইমানে আছিল আপোনালোকৰ বাবে যদি আপোনালোকে এতিয়াও আসাম ফৰেষ্ট ৰেঞ্জাৰৰ আমাৰ ক্ৰাশ কোৰ্স ব্যাচত যোগদান কৰা নাই সোনকালে এই ব্যাচত যোগদান কৰক এই পাৰ্টিকুলাৰ ব্যাচত ইংলিশ জিএস আৰু লগতে আপোনালোকৰ হৰ্টিকালচাৰ এগ্ৰিকালচাৰ ম্যাথছ ষ্টেটিষ্টিক্স বটানী ফৰেষ্ট্ৰি আৰু এনভাইৰনমেণ্টেল সায়েন্সৰ অপচনেল আপোনালোকে গাইডেন্স লাভ কৰিব ক্লাছ অলৰেডি আৰম্ভ হৈ গৈছে এই ব্যাচত 18 জুলাইৰ পৰা ক্লাছসমূহ অনুষ্ঠিত হৈয়ে আছে স্ক্ৰিনত এটা নম্বৰ দেখা পাইছে 081300432447 সেই নম্বৰটোত এবাৰ কল কৰিব কল কৰিলে আপোনালোকে ব্যাচটোৰ সবিশেষ ব্যাচটোৰ বিষয়ে সবিশেষ